नमस्कार बंधु बान्धवी हकल पुनर एटा नतुन भिडिओ लए आपनालोकक स्वागतम जनालो आरो आजि मय आपनालोकलै आनिसु पबाहिका रोगर गाउलिया दरब आरो बंधु बान्धवी हकल बहुतु व्यक्तिये पबाहिका रोग बुली कले बुझि ना पाय गतिके मय ए रोगर लक्षण हमु कय दिसु जेतिया आमी होस करूते हाउ जाय आरो अलपमान बल प्रयोग करिब लगा हाय ताकेय पबाहिका रोग बुली कुआ हाय কেতিয়াবা মানুহে খোজ কৰা সময়ত হাউ যাব পাৰে বিজলুৱা বিজলুৱাকৈ হাউ যায় আৰু তাৰ লগতে খোজ কৰা সময়ত বল প্ৰয়োগ কৰিবলগীয়া হয় যদিহে আপোনালোকৰো এনে সমস্যা হৈছে বা এই দৰৱটো আপোনালোকে হিকি লওক কাৰণ কেতিয়াবা কাৰোবাৰ যদি হয় তেতিয়াহ'লে আপোনালোকে ইয়াক ব্যৱহাৰ কৰি অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰিব বন্ধু বান্ধৱীসকল ঔষধটো কি কেনেকৈ প্ৰস্তুত কৰিব কিমানকেইটা বস্তু লাগিব আৰু কিমান পৰিমাণত লাগিব কিমান দিন খাব লাগিব গোটেইখিনি কম ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব অকণো স্কিপ নকৰিব যদিহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চায় তেন্তে সকলোখিনি কথা ভালকৈ বুজি পাব তেন্তে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধু বান্ধৱীসকল আপোনালোকক আজি যিটো দৰৱ মই আপোনালোকক দিবলৈ গৈ আছোঁ আচলতে দুটা বনদৰৱ একেলগে শিকাম আৰু সেই দুটা বনদৰৱে আপোনালোকে যিকোনো এটা বনদৰৱ ব্যৱহাৰ কৰিলে আপোনালোকৰ শৌচত হাউ যোৱা বা বল প্ৰয়োগ কৰা যি সমস্যা বা যি ৰোগ সেই ৰোগ আপোনালোকে ঘৰতে থাকি নাইকিয়া কৰিব পাৰিব বন্ধু বান্ধৱীসকল প্ৰথম যিটো গাঁৱলীয়া দৰৱ সেই দৰৱটোৰ কাৰণে আপোনালোকক লাগিব আম গছৰ কোমলীয়া আগ আপোনালোকে এয়া দেখি আছে মই এজোপা আম গছৰ কোমলীয়া আগ আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে ঠিক এনেকৈ আম গছৰ কোমলীয়া পাত আপোনালোকক তিনিৰ পৰা চাৰিখিলা লৈ ল'ব তাতকৈ বেছি ল'ব নালাগে আৰু তাৰ লগতে আপোনালোকক লাগিব অমৰা গছৰ কোমলীয়া আগ আপোনালোকে ঠিক তেনেকৈ অমৰা গছৰ কোমলীয়া চাৰিখিলামান পাত ল'ব আৰু সেই দুটা বস্তুৰ লগত আপোনালোকক লাগিব বৰজামু গছৰ চাৰিখিলামান কোমলীয়া পাত আপোনালোকে তিনিটা বস্তু একেলগে গোট খুৱাই ল'ব আম গছৰ চাৰিখিলা কোমলীয়া পাত অমৰা গছৰ চাৰিখিলা কোমলীয়া পাত আৰু বৰজামু গছৰ চাৰিখিলা কোমলীয়া পাত আৰু এই তিনিটা বস্তু গোট খুৱাই লোৱাৰ পাছত আপোনালোকে পৰিষ্কাৰকৈ ধুই ল'ব আৰু খুন্দিব আৰু আপোনালোকে সেইখিনি পাতৰ পৰা যিখিনি ৰস পাইছিলে সেই ৰসখিনিত আপোনালোকে চাৰি চামুচমান চেনি মিহলাই ল'ব আৰু সেই চাৰি চামুচ চেনি মিহলাই লোৱা যিখিনি ৰস সেইখিনি আপোনালোকে দিনত দুবাৰ হওক বা এবাৰ হওক আপোনালোকে সেৱন কৰিব এনেকৈ তিনিৰ পৰা চাৰিদিন আপোনালোকে সেৱন কৰিব লাগিব আৰু বন্ধু বান্ধৱীসকল এই ৰোগটো হৈ থাকোঁতে আপোনালোকে বিজলুৱা বস্তু নাখাব যেনে মাটিমাহ নাখাব বৰালি মাছ নাখাব এনেধৰণৰ যিবিলাক বিজলুৱা বস্তু সেইবিলাক নাখাব আৰু এতিয়া মই আপোনালোকক দুই নম্বৰ যিটো গাঁৱলীয়া প্ৰমাণিত দৰৱ সেইটোৰ বিষয়ে কওঁ সেইটোৰ কাৰণে আপোনালোকক একেবাৰে কম বস্তুতে আপোনালোকে ঔষধটো প্ৰস্তুত কৰিব পাৰিব আৰু সেই ঔষধটো প্ৰস্তুত কৰিবলৈ আপোনালোকক লাগিব এটা গোলনেমু আপোনালোকে এটা ধুনীয়া নিমখ গোলনেমু আনিব আৰু যিটোৰ পৰা আপোনালোকে সম্পূৰ্ণ গোটেইখিনি ৰস উলিয়াই ল'ব লাগিব আপোনালোকে এটা গোলনেমুৰ ৰসখিনি উলিয়াই ল'ব তাত গুটি এটাও পৰিব নিদিব সম্পূৰ্ণ ৰসখিনি ল'ব আৰু তাত আপোনালোকক লাগিব সৰিয়হৰ তেল তিনি টোপাল তিনি টোপালতকৈ বেছি দিব নালাগে দুইৰ পৰা তিনি টোপাল সৰিয়হ তেল আপোনালোকে তাত পেলাই দিব আৰু অকণমান নিমখ আপোনাৰ আন্দাজমতে দি দিব আৰু সেই যিটো ঔষধ আপোনালোকে বনালে সেই ঔষধটো আপোনালোকে দিনত এবাৰকৈ তিনিদিনমান খাই দিব তেনেকৈ যদি আপোনালোকে খাব পাৰে তেতিয়া আপোনালোকৰ শৌচ হওঁতে হাউ যোৱা আৰু আপোনালোকৰ শৌচ কৰিবৰ সময়ত বল প্ৰয়োগ কৰিবলগীয়া যি পবাহিকা ৰোগ সেই ৰোগ ঘৰতে থাকি নাইকিয়া কৰিব পাৰে বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকক যি প্ৰমাণিত গাঁৱলীয়া দৰৱ দুটা দিলোঁ তাৰে ভিতৰত যিকোনো এটা আপোনালোকে বাছি ল'ব আৰু ব্যৱহাৰ কৰি চাব আশা কৰোঁ আপোনালোকে নিশ্চয় অতি সোনকালে ইয়াৰ ৰিজাল্ট পাব আৰু বন্ধু বান্ধৱীসকল আপোনালোকে যদি এনেধৰণৰ ভিডিঅ'সমূহ সদায় চাব বিচাৰে প্ৰমাণিত প্ৰাকৃতিক গাঁৱলীয়া দৰৱ যদি আপোনালোকে ভাল পায় বিশ্বাস কৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আমি যেতিয়াই এটা ভিডিঅ' আপলোড কৰিম সেইটো আপোনালোকে সকলোতকৈ আগত পাব বন্ধু বান্ধৱীসকল আমাৰ চেনেলত যিবিলাক ভিডিঅ' আমি আপলোড কৰোঁ সেইবোৰ প্ৰমাণিত গাঁৱলীয়া দৰৱ হয় আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব তেন্তে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আহি আছোঁ চাই থাকিব আমাৰ ভিডিঅ'সমূহ ধন্যবাদ।